আজিৰ এই ভিডিঅ'টোত আমি ইলেক্ট্ৰিক ডাইপোলৰ বিষয়ে পঢ়িম ওকে আৰু কি চাম এক্সাম্পল চাম ইলেক্ট্ৰিক ডাইপোলৰ কি হয় এক্সাম্পলছবোৰ আৰু ডাইপোল মোমেন্ট কি হয় একদম ইজি কনসেপ্ট এইবোৰ এসআই ইউনিট কি হয় এইবোৰ সব বস্তু চাই যাম ঠিক আছে তো চোৱা আসলতে ইয়াতে যোনটো ডেফিনেশন লিখা আছে ডাইপোলৰ তো ইলেক্ট্ৰিক ডাইপোলৰ যোনটো ডেফিনেশন হেতু A pair of equal and opposite charges separated by a small distance is called an electric dipole. So basically দুটা charge থাকিব okay pair মানে দুটা হল তো আমি ইয়াতে এটা minus q charge লৈছো আৰু ইয়াতে এটা plus q charge লৈছো okay তো দুইটা কি হল opposite হল আৰু equal হল ঠিক আছে তো এইটুক আমি ডাইপোল বুলি কম আৰু ইহতৰ মাজৰ যোনটো সেপাৰেশন ডিসটেন্স হ'ব এটো স্মল ওকে তো বেসিক্যালি ক'ব পাৰা ডাইপোল হ'ব কাৰণে যোনটো কোৱালিটি বা প্ৰপাৰ্টি লাগিব হেতু কি হয় ইকুৱেল আৰু অপোজিট চাৰ্জ হ'ব লাগে আৰু কি হ'ব লাগে সেপাৰেশন ডিসটেন্সটো স্মল ডিসটেন্স হ'ব লাগে ওকে তো এটুক আমি ডাইপোল বুলি কলো এটা চাবাচোন ডাইপোলটোৰ দুটা চাৰ্জৰ মাজত যোনটো সেপাৰেশন ডিসটেন্স আছে এই ডিসটেন্সটোক আমি টুৱাইস a বুলি কলো ওকে বেসিক্যালি টুৱাইস l বুলি ক'ব পাৰা অকল l বুলিও ক'ব পাৰা আৰু অকল a বুলি ক'ব পাৰা কিন্তু আমি টুৱাইস a বুলি কিয় কও আমাৰ সুবিধাৰ কাৰণে কিয় বিকজ আমি যেতিয়া নেক্সট ক্লাছত এই ডাইপোলটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড উলিয়াম এক্সিএল পইণ্ট আৰু ইকুৱেটৰিয়েল পইণ্টত তেতিয়া আমাৰ কামত আহিব টুৱাইস a ললে তো কি হয় আসলতে আইডিয়াটো কেনেকুৱা এটো যদি সেন্টাৰ হয় ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হ'ব এতিয়া এটোক আমি a বুলি কম ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব এটোক a বুলি কম ঠিক আছে যদি মই অকল টোটাল ডিসটেন্সটোক a বুলি লও ওকে টোটাল ডিসটেন্সটোক a বুলি ললে কি হ'ব এটোক মই a/2 ক'ব লাগিব এটোক a/2 তেতিয়া আমাৰ ক্যালকুলেশন খেলিমেলি হৈ যায় a/2 আহি যাব হয়নে তো ইজি কে ৰাখিবৰ কাৰণে আমি কি কৰো আমি এই টোটাল ডিসটেন্সটোক টুৱাইস a বুলি ৰাখি থও ঠিক আছে টুৱাইস l বুলি থব পাৰা ওকে তো এটা চোৱাচোন আমি ডাইপোল কি হয় বুজি পালো যে দুটা চাৰ্জ থাকিব লাগিব আৰু দুইটাৰ মাজত যোনটো সেপাৰেশন ডিসটেন্স হ'ব হেতুক আমি স্মল ডিসটেন্স বুলি কলো টুৱাইস a বুলি ধৰি ললো ইয়াৰ পৰা কনসেপ্ট এটা আহিল ডাইপোল মোমেন্ট ওকে ডাইপোল মোমেন্ট তো ডাইপোল মোমেন্টক আমি ইউজুয়ালি p লেটাৰেৰে এনেকে ডিনোট কৰো ওকে তো ডাইপোল মোমেন্টৰ যোনটো ফৰ্মুলা হ'ব কি হ'ব চাৰ্জ ইনটু সেপাৰেশন ডিসটেন্স ওকে চাৰ্জ ইনটু সেপাৰেশন ডিসটেন্স separation distance okay তো এটো হবে ডাইপোল মোমেন্টৰ ফৰ্মুলা তো চাৰ্জটো আমি কি লম এই দুটা চাৰ্জৰ যিকোনো এটা লৈ লম ওকে কিউ বুলি ললো আৰু ম্যাগনিটিউড লম ঠিক আছে আসলতে এটো এনেকে লিখিব লাগিছিলে ম্যাগনিটিউড অফ চাৰ্জ ওকে বা ম্যাগনিটিউড অফ এনি অফ দা টু চাৰ্জেস ঠিক আছে তো ইয়াৰে ম্যাগনিটিউড ললে কি হ'ব মাইনাস টু গুছি যাব ইয়াৰে ম্যাগনিটিউড ললে কিউ এটো আহিব ওকে সেপাৰেশন ডিসটেন্সটো কিমান হল টুৱাইস l বা টুৱাইস a জি লোৱা ওকে তো টুৱাইস l লৈ ল দিয়া তেতে বেছি ভাল লাগিব লেংথ মানে l ওকে একো নাই বাৰু কথা নাই তো আমি কি বুজি পালো চাৰ্জ ইনটু সেপাৰেশন ডিসটেন্স এটো হল ডাইপোল মোমেন্ট তো ইয়াৰ যোনটো এসআই ইউনিট হ'ব হেতু কি হ'ব এসআই ইউনিট ডাইপোল মোমেন্টক টু p বুলি লিখিলো তো p ৰ এসআই ইউনিটটো কি হ'ব চাৰ্জৰ এসআই ইউনিট কুলম্ব এটো ক্যাপিটেল c হ'ব আৰু লেংথৰ এসআই ইউনিট মিটাৰ হ'ব তো বেসিক্যালি কুলম্ব মিটাৰ হ'ব এসআই ইউনিট ঠিক আছে ইয়ালৈকে এতিয়া চোৱা যদি তোমাক কোনবাই সোধে যে ইলেক্ট্ৰিক ডাইপোলৰ এক্সাম্পল দুটা দিয়া ওকে কি বুলি কবা তেতিয়া তো এক্সাম্পল ইলেক্ট্ৰিক ডাইপোলৰ যোন দুটা এক্সাম্পল হ'ব হে এক্সাম্পলটো আমি এনেকে লিখি দিলে এটা হৈছে H2O মানে ওয়াটাৰ ওকে আৰু এটা কি হৈছে আৰু এটা হৈছে HCl বুলি কব এনেকে বহুত কিটা আছে HCl এইবোৰ কেমিষ্ট্ৰি মলিকিউলছ তো এইবোৰক আমি ইলেক্ট্ৰিক ডাইপোলছ বুলি কব পাৰো ঠিক আছে তাৰ পিছত এটা আছে ইথানল ইথানল কেনেকে লিখা C2H5 ওকে তাৰ পিছত OH ওকে তো এটো হৈছে ইথান তো এগিটা বেসিক্যালি এক্সাম্পল হয় ইলেক্ট্ৰিক ডাইপোলৰ ওকে কেমিষ্ট্ৰি পাইছা তোমালোকে হয়নে নহয় তো ইয়াতে যদি কিবা ডাউট আছে মোক খুদিবা কমেন্টত বঢ়িয়াকে তো আমি এটা কাম কৰিম নেক্সট ক্লাছত ইলেক্ট্ৰিক ডাইপোলৰ কাৰণে যোনটো ইলেক্ট্ৰিক ফিল্ড পাম কোট দুটা পইণ্টত পাম আসলতে তিনটা পইণ্টত পাম আমি সাম বঢ়িয়াকে বস্তুবোৰ এক্সিএল পইণ্টত ইকুৱেটৰিয়েল পইণ্ট আৰু এটা এট এনি পইণ্ট ওকে তো তোমালোকক এনি পইণ্টটো নালাগে আমি দুটাই চাম হ'ব ঠিক আছে থ্যাংক ইউ